So, hello everyone, this is Team Enlightened, and today we have the, I think, grammar or last was determiners to. So, determiners are আজি হয়তো last lecture to হ'ব. So, মই board একাৰণে use কৰা নাই, so that মই ইয়াত questions দেখাব পাৰোঁ অলপ ভালদৰে, ঠিক আছে? So, চোৱা আমি determiners খিনি basically যিকেইটা determiners পৰীক্ষাত আহি থাকে, যেনে many আৰু very, right, many, much, right, little, a little, few, the few, any, some. আমি সেইখিনি দুটা লেকচাৰ আমি কমপ্লিট কৰিলোঁ। এতিয়া তোমালোকে জানাই যে মেনি ক'ত ব্যৱহাৰ কৰা হয়। মেনি আৰু মাছৰ ভিতৰত যদি তোমালোকক ডিফাৰেঞ্চিয়েট কৰিব দিয়ে, তো তোমালোকে জানাই যে মেনি ক'ত ইউজ কৰা হয়, কাউণ্টেবল প্লুৰেলৰ আগত। ক'ত? কাউণ্টেবল প্লুৰেল। আৰু মাছ ক'ত ব্যৱহাৰ কৰা হয়, আনকাউণ্টেবল বিলাকৰ আগত। চ' আনকাউণ্টেবল প্লুৰেল হওক ছিংগুলাৰ হওক কথা নাই, কিন্তু আনকাউণ্টেবলৰ আগত মাছ ব্যৱহাৰ কৰা হয় আৰু কাউণ্টেবল প্লুৰেলৰ আগত কি কৰা হয়, মেনি ব্যৱহাৰ কৰা হয়। তো তেনেকুৱা কথা। আচ্ছা ঠিক আছে বাৰু, এতিয়া আমি চাওঁ কুৱেশ্যনছ কেইটামান, আমি কেইটামান আজি এক্সাৰচাইজ কেইটামান কৰি লওঁ, ঠিক আছে, পৰীক্ষাত আহিব পাৰে। প্ৰথম কুৱেশ্যনটো দিছে যে ডেছ ফ্ৰেণ্ডছ আই হেভ আৰ ট্ৰাষ্টৱৰ্ডি। চ' কালি মই কৈছিলোঁ যে যেতিয়াই কিবা এটা বস্তুক ডিষ্টিং কৰি দি দিয়ে, ইয়াত আই হেভ আছে, কোনবোৰ বন্ধু, যিবোৰ বন্ধু মোৰ আছে, মানে কোনবোৰ বন্ধু, হুইচ ফ্ৰেণ্ডছ, দ্য ফ্ৰেণ্ডছ আই হেভ, মানে কি কৰিছে, ফ্ৰেণ্ডছটোক ডিষ্টিং কৰি দিছে। যদি কিবা এটা বস্তু ডিষ্টিং কৰি দিয়ে, আমি সাধাৰণতে কি ইউজ কৰোঁ, দ্য ফিউ ইউজ কৰোঁ। চ' ইয়াৰ আনচাৰটো হ'ব যে দ্য ফিউ ফ্ৰেণ্ডছ আই হেভ আৰ ট্ৰাষ্টৱৰ্ডি। ছেকেণ্ডটো হৈছে ডেছ ফ্ৰেণ্ডছ হেল্প মি ইন ডিষ্ট্ৰেছ। বিপদত সহায় কৰা বন্ধু বহুতেই কম, তাৰমানে নাই বৰাবৰ, নাইকিয়া নিচিনা বুলিয়েই ক'ব পাৰি, হয়নে? নাইকিয়া নিচিনা বুলিয়েই ক'ব পাৰি। চ' কি হ'ব আনচাৰটো, ফিউ। কি হ'ব, ফিউ। চ' ফিউ ফ্ৰেণ্ডছ হেল্প মি ইন ডিষ্ট্ৰেছ। তাৰপিছত আছে ডেছ হেল্প ফ্ৰম ইউ ইজ এনাফ। যে তোমাৰ পৰা অকণমান সহায় এটা লাগে। চ' সহায় এনেকুৱা নহয় যে একেবাৰে নাই বৰাবৰ, তোমাৰ পৰা মই সহায়কণ ল'ম, মানে অকণমান সহায় ল'ম, বেছি নহয়, অলপমান ল'ম, মানে একদম নাই বৰাবৰ নহয়, কিন্তু সহায় অকণমান ল'ম। চ' কি হ'ব এইটো, এ লিটিল হেল্প ফ্ৰম ইউ। এতিয়া এই দুটা কুৱেশ্যন বহুত ভালকৈ মন কৰা, বহুত ধুনীয়াকৈ মন কৰা। প্ৰথমটোত দিয়া আছে দ্য পেচেণ্ট ইজ ইল বাট দেয়াৰ ইজ ডেছ হোপ অফ ৰিকভাৰী। পেচেণ্টটো অসুখীয়া, কিন্তু তাৰ ভাল হোৱাৰ এটা চান্স বা হোপ এটা আছে। 5 নম্বৰত কৈছে যে পেচেণ্টটো অসুখীয়া আৰু তাৰ ভাল হোৱা চান্স আছে। মই দুটা চেণ্টেঞ্চ একেই, খালি এবাৰ মই বাট ইউজ কৰিছোঁ আৰু এবাৰ মই এণ্ড ইউজ কৰিছোঁ। এবাৰ বাট ইউজ কৰিছোঁ আৰু মই এবাৰ এণ্ড ইউজ কৰিছোঁ। যেতিয়া মই বাট ইউজ কৰিছোঁ, মই এইটো ক'বলৈ বিচাৰিছোঁ যে মানুহজন বেমাৰী, কিন্তু বেমাৰী যদিও কিন্তু তেওঁৰ ভাল হোৱা অকণমান চান্স আছে, মানে পজিটিভ, মানে অকণমান চান্স, মানে চান্সটো কি অলপ বেছি আছে, মানে পজিটিভত চেঞ্চটো কৈ আছোঁ। মানে ইয়াত চেঞ্চটো কি হৈছে, পজিটিভ চেঞ্চ আহিছে। এইটো কি চেঞ্চ, পজিটিভ চেঞ্চ। কিন্তু মই যদি এনেকৈ কওঁ যে দ্য পেচেণ্ট ইজ ইল, যে মানুহজন বেমাৰী আৰু ভাল হোৱাৰ চান্স আছে, এণ্ড দেয়াৰ ইজ ডেছ হোপ অফ হিজ ৰিকভাৰী, আৰু কৈছোঁ, মানে এই কথাটোৰ লগত মই এই কথাটো মিলাই দিছোঁ, মানে মোৰ সুৰটো ইয়াত যদি নিগেটিভ আছে, ইয়াতো নিগেটিভ হৈ আছে, তাৰমানে মানুহজন অসুখীয়া, সেইটো মোৰ নিগেটিভ এটা চেঞ্চ, আৰু বুলি কওঁতে কি হৈ গৈছে, এই নিগেটিভ চেঞ্চ চৈ লাষ্টলৈকে আহি গ'ল। তাৰমানে ছেকেণ্ড বাক্যটোত যেতিয়া মই এন ব্যৱহাৰ কৰিছোঁ, ছেকেণ্ড বাক্যটোৰ মোৰ চেঞ্চটো কি হৈছে, নিগেটিভ। প্ৰথমতত মই যেতিয়া বাট ইউজ কৰিছোঁ, তেতিয়া চেঞ্চটো হৈ আছিলে কি, পজিটিভ, কিন্তু মই যেতিয়া এন ব্যৱহাৰ কৰিছোঁ, চেঞ্চটো হৈ গ'ল নিগেটিভ। তো প্ৰথমত আমি কি ব্যৱহাৰ কৰিম, এ লিটিল। কিয় এ লিটিল, কাৰণ ভাল হোৱাৰ এটা আশা আছে। মই পজিটিভ চেঞ্চৰ কথাটো কৈ আছোঁ, মই বাট ইউজ কৰিছোঁ, কিন্তু ছেকেণ্ড চেণ্টেঞ্চটোত এন ব্যৱহাৰ কৰিছোঁ, মানে ভাল হোৱা আশা নাই, ইমান মানে আশা আছে কিন্তু মানে একে নাই বৰাবৰ, চেঞ্চটো কি, নিগেটিভ চেঞ্চ। চ' ছেকেণ্ডটো হৈ যাব লিটিল। কেতিয়াবা কেতিয়াবা বাটৰ সলনি ষ্টিলো দিয়ে, STILL, সেইটো মন কৰিবা, ঠিক আছে। চ' এইটোত অলপ বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন, চ' ভালকৈ চাবা যে দ্য পেচেণ্ট ইজ ইল বাট দেয়াৰ ইজ এ লিটিল হোপ অফ ৰিকভাৰী, আৰু দ্য পেচেণ্ট ইজ ইল এণ্ড দেয়াৰ ইজ লিটিল হোপ অফ ৰিকভাৰী। তাৰপিছতো চোৱা, ইণ্ডিয়া ওন দ্য মেটচ, দেখা পোৱা নাই ন, অ'কে,
ইণ্ডিয়া ওন দ্য মেচ উইথ ডেছ বিট অফ লাক এই প্ৰশ্নটোত চেন্সটো পজিটিভ হৈ আছে পজিটিভ চেন্স মানে এ লিটিল আহিবই নিগেটিভ চেন্স মানে লিটিল পজিটিভ মানে এ লিটিল চ' ইণ্ডিয়াই মেটছখন জিকিছে তেতিয়াহ'লে লাকটো কি হ'ব লাগিব ইণ্ডিয়াৰ ভাল হ'ব লাগিব চ' লাকটো ভাল মানে কি পজিটিভ চ' কি ব্যৱহাৰ হ'ব এ লিটিল ইউ হ'ব হয় নাই চ' কি হ'ব আনচাৰটো এ লিটিল ইণ্ডিয়া ওন দ্য মেটছ উইথ এ লিটিল বিট অফ লাক তাৰপিছত চোৱা I received less encouragement from parents than my friends. বহুতে ইয়াত এনকাৰেজমেণ্ট শব্দটো দেখে আৰু ভাবে যে এনকাৰেজমেণ্টটো যিহেতু আনকাউণ্টেবল চ' মই ইয়াত মাৰ্কছ লিখিম কিন্তু তুমি যদি ইয়াত মাৰ্কছ লিখা ভুল হ'ব কিয় কাৰণ ইয়াত দেন শব্দটো আছে ইয়াত দেন শব্দটো আছে মানে তুলনা কৰিছে যেতিয়া তুলনা কৰা হয় দুটা বস্তুৰ মাজত ইয়াত কাৰ মাজত তুলনা কৰিছে বন্ধু আৰু পেৰেণ্টছৰ মাজত তুলনা কৰিছে চ' মই মা দেউতাৰ পৰা বেছি উৎসাহ পাইছিলোঁ মোৰ বন্ধুতকৈ মানে কি এটা তুলনা কৰা হৈছে দুটা বস্তুৰ মাজত তুলনা কৰিলে কি ব্যৱহাৰ কৰে কম্পেৰেটিভ ডিগ্ৰী ব্যৱহাৰ কৰে চ' ইয়াত মাৰ্কছ লিখিলে ভুল হ'ব আনচাৰটো কি হ'ব মোৰ I receive more encouragement from parents than my friends কিয় মোৰ ইউজ কৰিছোঁ কাৰণ ইয়াত দেন আছে মানে কি কৰিছোঁ মই দুটা বস্তুৰ মাজত তুলনা কৰিছোঁ যেতিয়া দুটা বস্তুৰ মাজত তুলনা কৰা হয় যেতিয়া দুটা বস্তুৰ মাজত তুলনা কৰা হয় তেতিয়া সদায় কম্পেৰেটিভ ডিগ্ৰী হয় মাৰ্কছটো কি ডিগ্ৰী পজিটিভ ডিগ্ৰী কথাটো ক্লিয়াৰ হৈছে এতিয়া নেক্সট কুৱেশ্যনটোলৈ আহা হি ইজ ডেছ য়ংগাৰ দেন হিজ ব্ৰাদাৰ এতিয়া চোৱা ইয়াতো দেন আছে আৰু ইয়াতো দুটা বস্তুৰ মাজত কম্পেৰিজন ক'ত কাৰ লগত হি মানে তাৰ আৰু তাৰ ভায়েকৰ মাজত কি হৈছে তুলনা হৈছে যদিও তুলনা হৈছে মই ইয়াত মাৰ্কছ লিখিম কিন্তু মোৰ নিলিখোঁ ইয়াত মই মাৰ্কছ লিখিম মোৰ নিলিখোঁ কিয় মই মোৰ নিলিখোঁ কাৰণ অলৰেডি এটা কম্পেৰেটিভ ডিগ্ৰী বহি আছে আগৰ প্ৰশ্নটোত আগৰ বাক্যটোত এনকাৰেজমেণ্টটো কম্পেৰেটিভ নহয় কিন্তু ইয়াত অলৰেডি এটা কম্পেৰেটিভ ডিগ্ৰী বহিয়ে আছে চ' য়ংগাৰ যদি কম্পেৰেটিভ হয় তাৰ আগত আৰু এটা কম্পেৰেটিভ লগাব নোৱাৰোঁ মই ইয়াত মোৰ য়ংগাৰ লিখিব নোৱাৰোঁ কাৰণ এটা বাক্যত দুটা কম্পেৰেটিভ একেলগে বহিব নোৱাৰে চ' মোৰৰ সলনি আমি কি ব্যৱহাৰ কৰিম মাৰ্কছ ব্যৱহাৰ কৰিম ঠিক আছে নেক্সট চোৱা both the parties are bad I will join this party দুইটা পাৰ্টিয়ে বেয়া যদি পাৰ্টিটো বেয়া হয় যদি দুটা পাৰ্টিয়ে বেয়া হয় আমি জানো কেতিয়াবা জইন কৰিম কেতিয়াও নকৰোঁ দুটা পলিটিকেল পাৰ্টি যদি বেয়া হয় আমি কেতিয়াও সেই ৰাজনৈতিক পাৰ্টিটো আমি কেতিয়াও জইন নকৰোঁ তাৰমানে কি হ'ব I will join neither party neither মানে কি দুটাৰ ভিতৰত এটাও নহয় both the parties are good দুইটা পাৰ্টিয়ে ভাল I will join this party either party মানে কি যে যিহেতু দুইটাই ভাল মই যিকোনো এটা জইন কৰিম either মানে দুটাৰ ভিতৰত এটা neither মানে দুটাৰ ভিতৰত এটাও নহয় এই কুৱেশ্যনটো চোৱা অলপ ইম্পৰ্টেণ্ট হয় ডেছ অফ দি মেংগো ইজ ৰোটেন বহুতে ইয়াত মিনি লিখি দিব কিয় মিনি লিখিব কাৰণ দেখিছে মেংগো আছে কাউণ্টেবল নাউন হয় চ' ইয়াত মিনি লিখি দিব এইটো মই আগতে কৈছোঁ মেনি ক'ত ইউজ হয় কাউণ্টেবল প্লুৰেলৰ আগত মেংগোটো ছিংগুলাৰ হৈ আছে ছিংগুলাৰ কাউণ্টেবলৰ আগত মিনি কেতিয়াও বহিব নোৱাৰে ইয়াত কি ক'ব বিচাৰিছে যে আমৰ এটা অংশ গেলি গৈছে তাৰমানে ইয়াত মেংগোটো ছিংগুলাৰ হৈ আছে ইয়াত ক'ব বিচাৰিছে যে আম এটাৰ অংশ গেলি গৈছে তাৰমানে কি হ'ব মাৰ্চ অফ দি মেংগো ইজ ৰোটেন এইটো তোমাৰ আনকাউণ্টেবল নহয় যদিও আমি ইয়াত মাৰ্চ এইকাৰণে ব্যৱহাৰ কৰিছোঁ কাৰণ আমি আমৰ এটা অংশ বুজালৈ ব্যৱহাৰ কৰিছোঁ এতিয়া আমৰ কেনেকুৱা অংশ আমি নাজানো চ' আমৰ এটা অংশক আমি আনকাউণ্টেবল বুলি ধৰিব পাৰোঁ ইয়াত তোমাৰ মোৰ কেতিয়াও নহয় কিয় মোৰ হ'ব মোৰ কেতিয়া হয় কাউণ্টেবল প্লুৰেলৰ আগতহে মোৰ হয় কিন্তু এইটোতো প্লুৰেল হয়তো ছিংগুলাৰ হৈ আছে চ' আমৰ এটা অংশ মানে অলপ বেছি অংশ চ' কি হ'ব মাৰ্চ অফ দি মেংগো ইজ ৰোটেন নেক্সট চোৱা হি গেভ আছ ডেছ চাউণ্ড এডভাইচটো কি হয় আনকাউণ্টেবল নাউন হয় আনকাউণ্টেবল নাউনৰ আগত আমি কি ব্যৱহাৰ কৰোঁ মাৰ্চ ইউজ কৰোঁ চ' মাৰ্চ লিখিব পাৰা বহুতে চামো লিখে আনচাৰ ইয়াত চাম লিখিলেও শুদ্ধ হ'ব ঠিক আছে দুটা আনচাৰ হ'ব মাৰ্চো হ'ব চামো হ'ব নেক্সট চোৱা হি হেজ ডেছ বুকছ যদি অপশ্যন নাথাকে তোমালোকে ইয়াত মেনি চাম যি লিখা লিখিব পাৰা মেনি লিখিবা চাম লিখা যি লিখা লিখিব পাৰা কিন্তু যদি অপশ্যন থাকে ফিউ আৰু এ ফিউ আৰু দা ফিউ আৰু এ ফিউ থাকিলে ইয়াত সদায় এ ফিউ ব্যৱহাৰ কৰিবা কিয়
কাৰণ ইয়াত সেন্সটো পজিটিভ হৈ আছে যে মোৰ কেইখনমান কিতাপ আছে সো ইয়াত এ ফিউটো লিখা কি হয় বেছি ভাল দেখে লাষ্টৰ এটা বস্তু চাই লোৱা এ লট অফ আৰু মাৰ্কছৰ মাজত ডিফাৰেন্সটো কি কেতিয়াবা প্ৰশ্ন আহিব পাৰে সেন্টেন্সটো দিছে ব্ৰেকেটত দিছে এ লট অফ আৰু মাৰ্কছ মনত ৰাখিবা এ লট অফ সদায় পজিটিভ বাক্যত ব্যৱহাৰ কৰা হয় মাৰ্কছটো নেগেটিভ বাক্যত ব্যৱহাৰ কৰা হয় যেনেকৈ দেয়াৰ ইজ ডেছ ৱাটাৰ পজিটিভ বাক্য সো কি হ'ব দেয়াৰ ইজ এ লট অফ ৱাটাৰ দেয়াৰ ইজ নট ডেছ ৱাটাৰ অপশ্যন আছে এ লট অফ আৰু মাৰ্কছ সো কি লিখিবা দেয়াৰ ইজ নট মাছ ৱাটাৰ যদি অপশ্যন থাকে এ লট অফ আৰু মাছ তেতিয়া এই নিয়মটো অনুসৰি তোমালোকে বহাবা যদি অপশ্যন নাথাকে তোমালোকৰ যি ভাল লাগে আৰু সেন্টেন্সটো যোনটো শুদ্ধ হয় সেইটোৱে বহাব পাৰিবা ঠিক আছে যদি অপশ্যন নাথাকে তোমালোকে ইয়াত লিটিল এ লিটিল সাম যি ব্যৱহাৰ কৰা হ'ব কিন্তু যদি অপশ্যন থাকে এ লট অফ আৰু মাছৰ ভিতৰত তেতিয়াহ'লে তোমালোকে ইয়াত কি বহাবা এ লট অফে ব্যৱহাৰ কৰিবা ঠিক আছে সো মই ইমানখিনিতে কেইটামান ডিটাৰমিনেন্স মই দেখাই দিলোঁ আৰু বহুত ডিটাৰমিনেন্স আমাৰ প্ৰেক্টিছ কৰিব আছে ঠিক আছে সেই তোমালোকে নিজে কৰিবা খালি মই তোমালোকক কনসেপ্ট আৰু থিওৰিখিনি দি দিছোঁ আৰু চোৱা মোৰ হাতত এগালমান ডিটাৰমিনেন্স আছে আৰু এই ডিটাৰমিনেন্সখিনি তোমালোকে যদি প্ৰেক্টিছ কৰা ইমানখিনি তোমালোকৰ মেট্ৰিকুলেশ্যনৰ কাৰণে সাফিচিয়েণ্ট সো বহুত মই ওভাৰঅল মই যেতিয়া মই বনাওঁতে মই সেট এমএলকে প্ৰিপেয়াৰ কৰিছোঁ ইয়াত ওভাৰঅল তোমাৰ মোৰ দেন 100 কুৱেশ্যনছ আছে মোৰ দেন 100 আছে আৰু মই গেৰাণ্টি দিব পাৰোঁ যে 100টা ভিতৰৰ পৰাই প্ৰশ্ন হ'ব তাতকৈ বেলেগ প্ৰশ্ন নহয় মানে মই এইটো কোৱা নাই যে একজেক্ট প্ৰশ্ন হ'ব কিন্তু ইয়াত যিমানটা কুৱেশ্যন আছে আৰু যিকেইটা কুৱেশ্যনত আমি যিকেইটা ৰুল ব্যৱহাৰ কৰিছোঁ সেইখিনি ৰুলৰ পৰাই প্ৰশ্ন আহিব তাতকৈ বেলেগ ৰুল বা বেলেগ কনচেপ্টত প্ৰশ্ন নাহে সো যদি কাৰোবাক এইখিনি কুৱেশ্যনছ লাগে ঠিক আছে তোমালোকে কি কৰিবা তলত দিয়া লিংকত গৈ নিজকে ৰেজিষ্টাৰ কৰিবা হোৱাটছএপ গ্ৰুপটো জইন কৰিবা তাত আমি প্ৰভাইড কৰিম আৰু তেতিয়া আমাক পাৰ্চনেলি কণ্টেক্ট কৰি পেলাই এইখিনি বস্তু তোমালোকে ল'ব পাৰিবা ঠিক আছে আৰু কিবা ডাউট থাকিলে প্লিজ আস্ক আছ ভায়া হোৱাটছএপ অৰ ভায়া কমেণ্ট ছেকশ্যন থেংক ইউ ভেৰি মাছ